নমস্কাৰ, ৱেলকাম টু বৰ্ণালীজ কিটচেন। আজি এটা নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আকৌ আহিলোঁ। ৰেচিপিটো হ'ল ঔটেঙাৰ লগত ব্ৰইলাৰ মাংসৰ গ্ৰেভি। চাওঁচোন আহক এই ৰেচিপিটো কেনেকৈ বনাইছোঁ। ইয়াৰ বাবে আমাক লাগিব 1 কিলো ব্ৰইলাৰ মাংস, 2টা মিডিয়াম চাইজৰ আলু, 2টা মিডিয়াম চাইজৰ পিঁয়াজ, কেইটামান গোটা জিৰা, গোটা ধনিয়া আৰু কেইটামান নহৰু, আদা আৰু শুকান জলকীয়া, 2 চামুচ হালধি গুড়ি, 2 চামুচ মিট মছলা, 2 চামুচ ৰেড চিলি পাউডাৰ, সোৱাদ অনুসৰি নিমখ আৰু এটা ঔটেঙা। এতিয়া তিয়াই থোৱা গোটা জিৰা আৰু গোটা ধনিয়াখিনি ভালকৈ খুন্দনাত খুন্দি ল'ম। এতিয়া আদা, নহৰু আৰু শুকান জলকীয়া কেইটা খুন্দি ল'ম। এতিয়া অলপমান নিমখ, অলপমান হালধি গুড়ি, অকণমান ৰেড চিলি গুড়ি, অকণমান মিট মছলা গুড়ি দি ভালকৈ সানি পেলাম। এইখিনি সানি হৈ গৈছে, এতিয়া 30 মিনিটৰ কাৰণে মেৰিনেট কৰি ৰাখিম। মাংসখিনি যিহেতু ঔটেঙাৰ লগত বনোৱা হ'ব, সেইকাৰণে ঔটেঙাটো এনেকৈ গুচাই লৈছোঁ। এতিয়া এইখিনি ভালদৰে ধুই লওঁ। ধুই অনাৰ পাছত এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। আপোনালোকে ডাঙৰকৈ কাটিব পাৰে। এতিয়া এইখিনি কটা হৈ গৈছে। এখন গৰম কেৰাহীত অলপমান তেল দি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছত কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ। অলপমান হালধি গুড়ি, অলপমান ৰেড চিলি গুড়ি, অলপমান মিট মছলা গুড়ি আৰু খুন্দি লোৱা গোটা জিৰা আৰু ধনিয়া গুড়িখিনি দি ভালকৈ ভাজি ল'ব। অলপ ৰঙচুৱা হোৱাৰ পিছত পিঁয়াজখিনি কাঢ়ি থৈছোঁ। খুন্দি লোৱা আদা, নহৰু আৰু জলকীয়া পেষ্টখিনি দি দিছোঁ। এতিয়া ইয়াত কাটি লোৱা আলুখিনি দি ভালদৰে লৰাই দিছোঁ। আলুখিনি অলপ সময় ভাজি লোৱাৰ পাছত মেৰিনেট কৰি থোৱা মাংসখিনি দি দিছোঁ। পাঁচ মিনিটমান ভাজি লৈ কাটি লোৱা ঔটেঙাখিনি দি দিছোঁ। এয়া অথনি ভাজি থোৱা পিঁয়াজখিনি, অকণমান ৰেড চিলি গুড়ি, অকণমান মিট মছলা গুড়ি, খুন্দি লোৱা গোটা জিৰা আৰু ধনিয়া গুড়িখিনি আৰু অকণমান নিমখ দি ভালকৈ লৰাই দিছোঁ। এতিয়া 10 মিনিটৰ বাবে ঢাকি দিছোঁ। 10 মিনিটৰ পাছত আকৌ অলপ দেৰি লৰাই দিছোঁ। এতিয়া আকৌ 20 মিনিটমানৰ কাৰণে ঢাকি দিছোঁ। এয়া চাওঁ, মাংসখিনি আমাৰ হৈয়ে গৈছে।
আলুখিনিও ভালকৈ সিজি গৈছে। এতিয়া আপোনালোকে গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰক। আজিৰ ৰেচিপিটো কেনে পালে কমেণ্টত জনাব। যদি ভাল পালে ভিডিঅ'টো লাইক, শ্বেয়াৰ আৰু মোৰ চেনেলৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'বোৰ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।